ভূপতি ইস্পাতৰ পৰৱৰ্তী অংশলৈ মৈৰাবাৰীত ৰাইজৰ দলৰ সভা দুৰ্বা দল কাজিয়া অসমীয়াৰ স্বাভিমান গামোচাক অপমান ৰাইজৰ দলৰ নেতৃত্ব ৰাইজৰ দলৰ নগাঁও জিলাৰ আহ্বায়ক নীলমণি শইকীয়াই দলিয়াই দিলে গামোচা ৰাইজৰ দলৰ কমিটি গঠনক লৈ প্ৰাৰ্থিত প্ৰত্যাশী ডক্টৰ ৰিয়া জুতিনেৰে হৈছিল বাকযুদ্ধ সভাত উপস্থিত আছিল কৃষক মুক্তি আৰু বিএলআছি থানাৰ কেইবাগৰাকীও নেতা উল্লেখযোগ্য যে 83 নং ধিং বিধানসভা সমষ্টিৰ কমিটিৰ গঠন কৰাৰ উদ্দেশ্যে অনুষ্ঠিত হৈছিল সভাখন কিন্তু কমিটিখনৰ সদস্য তালিকা পূৰ্বে প্ৰস্তুত কৰি লৈ আহিছিল আৰু সেই তালিকাত অন্য দলৰ নেতা কৰ্মীৰ নাম অন্তৰ্ভুক্ত হোৱাক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি যথেষ্ট সংখ্যক তাত সমবেত হৈছিল সদস্যসকলৰ আৰু বিশেষভাৱে তেওঁলোকৰ অভিযোগ আছিল যে যিখন তালিকাৰ কথা কোৱা হৈছে সেই তালিকাখন যিহেতু প্ৰস্তুতে কৰি লৈ অনা হৈছিলে গতিকে তাকে লৈ বাকযুদ্ধত লিপ্ত হয় বাকযুদ্ধত লিপ্ত হৈ আৰু পাছতে এনেধৰণে তৰ্কাতৰ্কি হয় অসমীয়াৰ আমি দেখুৱাইছোঁ গামোচা দলিয়াই দিয়াৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত কেমেৰাত বন্দী হৈছে আৰু গামোচাক চৰম অপমান কৰিছে বুলি ইতিমধ্যে অভিযোগ উত্থাপিত কৰিছে নগাঁও জিলাৰ আহ্বায়কে দলিয়ালে গামোচা কৈছিলোঁ বিভিন্নজনে বিভিন্ন লবি সিহঁতে মানে নিৰ্ধাৰণ কৰিব পৰা নাই কাক দিব কাক নিদিব ইয়াত মানে এটা এটা কথা সোমাইছে যে বিজেপিৰ বা কংগ্ৰেছৰ এজন সোমাইছে নেকি এনে হোৱা হোৱাটো মানে আমি কমপ্লেইন পাইছোঁ শুনা পাইছোঁ বিজেপিৰ বা কংগ্ৰেছৰ তেনেকুৱা এজেণ্ট সোমাইছে সেইকাৰণে মানে স্থগিত কৰা হৈছে যিহেতুতো মানে নিৰ্ধাৰণ কৰিব পৰা নাই কোন কংগ্ৰেছী কোন স্থানীয় মানুহে ক'ব লাগিব ষ্টেট লেভেলৰ হেৰি ৰাজুবৰা দেৱ আৰু জিলাৰ আহ্বায়কসকল তেওঁলোক আহিছে বিটিএডিটো নাচি বাগি প্ৰচাৰ চলাইছে বিজেপি সাংসদ বিশ্বজিৎ দৈমাৰী আৰু ইমানুৱেল মুছাহাৰীয়ে বিজেপিত যোগদান কৰা সভাত দেখিবলৈ পোৱা গ'ল নৃত্য গীতৰ পৰিভৰ তামোলপুৰত অনুষ্ঠিত সভাখনতে মুকলি কৰা হ'ল থিম ছঙৰ বিটিডিৰ দৃশ্য দেখুৱাইছে বিটিডিত নাচি বাগি প্ৰচাৰ চলালে বিজেপিয়ে আৰু পুনৰ এবাৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক গীতৰ তালে তালে নৃত্য কৰা দেখিবলৈ পোৱা গৈছে নিৰ্বাচন সমাগত গতিকে এই সময়ছোৱাত মন্ত্ৰীগৰাকী প্ৰায় নৃত্য গীতৰ তালে তালে নৃত্য কৰা দেখিবলৈ পোৱা যায় যাকে লৈ যথেষ্ট আকৰ্ষিত হৈ পৰে ভোটাৰ ৰাইজ আৰু এইবেলিও ব্যতিক্ৰম নহয় পুনৰ এবাৰ মন্ত্ৰীগৰাকীক দেখিবলৈ পোৱা গ'ল থিম ছঙত এনেধৰণে তেওঁ ৰাইজক আকৰ্ষিত কৰিছে ভোটাৰ ৰাইজক আকৰ্ষিত কৰিছে নাচি বাগি প্ৰচাৰত নামি পৰিছে বিজেপিৰ যোগদান ইমানুৱেল মুছাহাৰী আৰু আমি জনাই গৈছোঁ যে বিজেপিৰ থিম ছং মুকলি কৰা হৈছে আচলতে বিটিএডিত নাচি বাগি প্ৰচাৰ চলালে বিজেপি এইফালে হাঁহি আৰু নৃত্যৰ পাছত এবাৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চুমাই চৰ্চা লাভ কৰিছে নিৰ্বাচনী প্ৰচাৰত চুমাজ আছিলে মন্ত্ৰীগৰাকীয়ে কুমাৰী কাটাত সমৰ্থকলৈ যাচিলে চুমা ছ'চিয়েল মিডিয়াত এই ভিডিঅ'টো ইতিমধ্যে ভাইৰেল হৈ পৰিছে দেখুৱাইছোঁ ভিডিঅ' মামা লাভ ইউ
রঙিয়ার বনগাঁওত বরলিয়া নৈর ভয়ঙ্কর খহনীয়া। বরলিয়া নৈর একেবারে কাহতে থকা অঞ্চলটির এক বৃহৎ অংশ ইতিমধ্যে নৈখনের বুকুত জাহ হয়েছে। বরলিয়া নৈয়ে গতিপথ সলনি করার ফলতে খহনীয়া গ্রাহত করেছে বৃহত্তর অঞ্চল। প্রায় তিনটা দশকের হয়ে থাকা গড়া খহনীয়াত নৈখন ইতিমধ্যে প্রায় 200 মিটার আগুয়াই আছে। খহনীয়া সম্পর্কে স্থানীয় রাইজে বহুবার সরকারি বিভাগের জনপ্রতিনিধিক অবগত করেছে, যদিও এটিালেক কার্যকরী পদক্ষেপ গ্রহণ করা পরিলক্ষিত হওয়া নাই। বরলিয়া নৈর ভয়ঙ্কর খহনীয়াক শঙ্কিত হয়ে পড়েছে নৈপরিয়া রাইজ। বরলিয়া নৈ সংহারী রূপ আতঙ্কিত হয়ে পড়েছে নৈপরিয়া রাইজ কেন ধরনের খহি আহিছে আর রঙিয়ার বনগাঁও দৃশ্য আমি দেখাইছো। রাইজ যথেষ্ট আতঙ্কিত হয়ে পড়েছে, বহু লোকের বাসগৃহ নৈর বুকুত ইতিমধ্যে জাহ হয়েছে। পিছিয়ে আমার গাঁওখান পিছিয়ে আহি আছো, নদীটো আগবাড়ি আহি আছে, আমি পিছিয়ে আহি আছো। এটা মাটি আছে কারণে থাকা সিঁতি আরো আমি মাটি কিনি ললো লই ফেলে হে এনেক আসো, নহলেতো ফুটপাথে থাকতে লাগিল। জন্মপা আমি দেখা পাই আছো, আর যেতার পাই গম পা জানা আছো যেতার পাই এনেকাই অবস্থাত আছো। নাই নাই, সরকারও কোনো প্রতিনিধি অহা নাই। একবার আজি তিন চার বছর আগত ভবিষ কলিতা স্যার আসিল, আহি ফেলে চাই ফেলে বনাবো বলে কছিল, আমিও মনে মনে থাকলো বনাবো বলে, কিন্তু আজি গেলেও আর দেখা দেখি নাই। আঘুণ মানে এক বিশেষ মাদকতা, আঘুণ আহিলে সোণগুটিরে ভরি পড়ে সোণোৱালী পথার। কৃষিজীবী চহা অসমীয়ার মুখত হাঁহি বিৰিঙে, সোণোৱালী পথাৰৰ লক্ষ্মীক আদৰত ব্যস্ত হৈ পৰে চহা অসমীয়া। রাজ্যৰ অন্য প্ৰান্তৰ লগতে মহানগৰীৰ সমীপৱৰ্তী চন্দ্ৰপুৰতো এতিয়া সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে চহা ৰাইজ। নুনমাটিৰ পৰা অজয় বৰ্মনৰ এক ৰিপৰ্ট আগবঢ়াইছো। কুঁৱলীৰ আৱৰণ ফালি এতিয়া দাৱনীসকল ব্যস্ত হৈছে পথাৰত সোণগুটি চপোৱাত, আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ পাৰ্শ্ৱৱৰ্তী চন্দ্ৰপুৰৰ পাণবাৰী অঞ্চলত। আৰু এই পাণবাৰী অঞ্চলৰ মই দৃশ্য দেখুৱাইছোঁ যি পুৱাৰে ভাগৰ পৰা এনেদৰে দাৱনীসকলে যি পথাৰত সোণগুটি যি শস্য শস্য চপোৱাত তেওঁলোকে ব্যস্ত হৈ পৰিছে। এই মই পৰিৱেশ দেখুৱাইছোঁ, চৌদিশে যে এক সোণালী পৰিৱেশ বুলি ক'ব লাগিব। তেওঁলোকৰ যে শস্য সেই শস্য এতিয়া তেওঁলোকে পৰিণত হৈছে আৰু তেওঁলোকে সেই শস্য তেওঁলোকে বৰ্তমান চপোৱাত ব্যস্ত হৈ পৰিছে। আৰু মোৰ লগত এজন স্থানীয় লোক আছে, মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। যিহেতুকে কৰোণা মহামাৰীৰ আতংকই তেওঁলোকক বহু পৰিমাণে তেওঁলোকক বিপদত পেলাইছিল, তাৰে পূৰ্ণতে তাৰ আগমুহূৰ্ততে তিনিবাৰকৈ ইতিমধ্যে বানপানীয়ে সমগ্ৰ অঞ্চলটো ধুই নিছিল। দাদা, এটা দুখৰ দিন গ'ল, আপোনালোকৰ বহুত ডাঙৰ দিন গ'ল, কৰোণা মহামাৰীৰ লগতে বানপানী আপোনালোকক বহুতখিনি বিপদত পেলালে, কি ক'ব গতিকে? এতিয়া বানপানীটো বানপানী যোৱাৰ পিছত আমাৰ এতিয়া পাণবাৰী অঞ্চলৰ হাতী এনেকুৱা উপদ্ৰৱ দিনে ৰাতিয়ে, গতিকে হাতীৰ ভয়তো মানুহবিলাকে এতিয়া আধা পকা ধান কাটিবলগীয়া হৈছে। গতিকে খেতিয়কৰ এনেই নিষ্ঠা নাই, তাতে আকৌ কৰোণাৰ মহামাৰী, তাতে আকৌ মানে আধা পকা ধানবিলাক এতিয়া মানুহে হ্ৰদ কাটি নিবলগীয়া হৈছে। শস্য কেনেকুৱা হৈছে? শস্য মোটামুটি বেয়া হোৱা নাছিলে, এইবাৰ পূৰ্বৰ তুলনাত ভাল হৈছে। কিন্তু কথা হ'ল সেই আধা পকা ধান কাটিব লাগিছে, পথাৰৰ মাজেদি হাতীয়ে পি ডাব্লিউ ডি ৰাস্তা বনাইছে, নহয়নে বাৰু? গতিকে তেনেচলে আধা পথাৰত আধা ঘৰত এনেকুৱা ধৰণৰ এতিয়া আমাৰ ক্ষেত্ৰখিনি মানে ঘৰত ধান চাপ দুখৰ দিনত তথাপিতো এটা ভাল দিন বুলি ক'ব লাগিব, যিহেতুকে খেতিখিনি ভাল হৈছে। নিশ্চয় এতিয়া মোটামুটি বেয়া দিন নহয় আৰু, ভালৰ দিনে। কিন্তু এইবাৰ এটা আটাইতকৈ দুখৰ ডাঙৰ কথা, ধানৰ এবাৰ দাম নাই, খেতিয়ক তেনে আমাৰ মৰি গৈছে এবাৰ। তাৰমানে এডৰা মাটি খেতি কৰিলে চপোৱালৈকে 5-6 হাজাৰ টকা খৰচা হয়, কিন্তু এমোনত এমোন ধানৰ দাম এতিয়া মোটামুটি 500 টকা হয়। নিশ্চয়কৈ যিহেতুকে কৰোণা মহামাৰীয়ে আতংকৰ সৃষ্টি কৰিছিল সমগ্ৰ বিশ্বজুৰিয়ে, আৰু তাৰ পূৰ্বতে ইতিমধ্যে এই সমগ্ৰ অঞ্চলটোতেই তিনিবাৰকৈ বানপানীয়ে আতংকৰ সৃষ্টি কৰিছে। আৰু তাৰপিছতে এতিয়া তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে তেওঁলোকৰ খেতি ভাল হৈছে, কিন্তু তেওঁলোকে খেতিত যি দাম পাব লাগে বা যি মূল্য পাব লাগে তেওঁলোকে সেই মূল্য। ডিফুত সুৰাপাই মাতাল ঔষধ বিক্ৰেতাৰ অতপালি, মহিলাক অভব্য আচৰণ কৰাৰ অভিযোগ। চেফালি মেডিকেল হলৰ স্বত্বাধিকাৰী সঞ্জীৱ শুক্ল বৈদ্যৰ উদ্ভণ্ডালি, ডিফুৰ শীতলাবাৰীত প্ৰতি সন্ধিয়া মাতাল হৈ মহিলাক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ। নিশা 12 বজাত ফোন কৰিও কথা পতাৰ বাবে মহিলাক মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। আৱাসিক এলেকাত প্ৰৱেশ কৰি যুৱতীক প্ৰহাৰ কৰাৰো অভিযোগ উত্থাপিত হৈছে সঞ্জীৱ শুক্ল বৈদ্যৰ বিৰুদ্ধে। ভুক্তভোগী মহিলাই কাক চাপিছে আৰক্ষীৰ মানসিক হাৰাশাস্তি কৰে বুলি ইতিমধ্যে অভিযোগ উত্থাপিত হৈছে। আৰু ভুক্তভোগী মহিলাই কাষ চাপিলে আৰু কোথা
गुसा मारि पेलाई दिले छोवालीक साइकेल पेलाई दिले तारपिछत इमान डिंग्स करि आहिसे दर्जात मारिले एनेकुआ करि आसे अखुस्थ मानु एजनक मारिले बरपेटार भवानीपुर लेखक संबाददाता संजीव सागर दासर चतुर्थ ग्रंथ स्पंदन उन्मोचन ग्रंथखानी उन्मोचन कर विशिष्ट साहित्यिक मृणाल चंद्र कलिता साहित्य समन्वय गोष्ठी प्रेरणा पुथिभराल कयाकुचिर उद्योग पंचम समन्वय सम्प्रीति समारोह अनुष्ठान मुकलि ग्रंथखन साहित्य समन्वय गोष्ठी प्रेरणा पुथिभराल कयाकुचिर परिचालक तथा संबददाता साहिद अली आहमेदे आधरा तथा कृष्टिपथर साहित्य और संस्कृतिर गोष्ठी मुख्य सम्पादक महानंद सरकार दत्त सभापतित्व कर सभाखन বিভিন্ন ক্ষেত্ৰত সেৱা আগবঢ়াই অহা অসমৰ প্ৰায় একুৰি লোকক সম্বৰ্ধনা জনাই উদ্যুক্ত মনৰ ভিতৰত খুব ৰৈ থকা কিছু কথা গল্পৰ মাজেৰে প্ৰকাশ কৰি স্পন্দনৰ দ্বাৰা পাঠক সমাজৰ আগত প্ৰকাশ কৰিলোঁ আপোনালোকে পঢ়িব আৰু কেনেকৈ পালে জনাব আৰু ভুল ভ্ৰান্তি হ'লে আঙুলিয়াই দিব রঙাপড়াত হাতি মানুষের সংঘাতর ভয়ঙ্কর রূপ বন্য হস্তী কেবাটাও জাকে রঙাপড়ার বিভিন্ন অঞ্চল সন্ত্রাসের সৃষ্টি করে অহাত রাইজে উজাগরি নিশা কটাবলগিয়া হয়েছে বন্য হস্তীর জাকে কেতিয়াবা যদি রাষ্ট্রীয় পথ অতিক্রম করেছে কেতিয়াবা আকো রেল পথ অতিক্রম করেছে যার বাবে এটা চিন্তিত হয়ে পড়েছে সর্বসাধারণ রাইজ নিশাটো বাদে এটা এনেদরে দিনের ভাগতে বন্য হস্তীয় পথ অতিক্রম করা যান বাহনের যাত্রী সকলে সন্ত্রাসের মাজেরে যাতায়াত করবলগিয়া হয়েছে বন্য হস্তীর জাকে প্রতিদিনে নিশার ভাগত খাই তহিলং করেছে আঘুণের পথার পকা ধান যার মূরে কপালে হাত দিবলগিয়া হয়েছে এটা সহা কৃষকসকলে কিছু রিজাল্টস আমি দেখাই গেছো এনে ধরনের রেল লাইন অতিক্রম করেছে তাকে লো কিছু ভয় শঙ্কার সৃষ্টি হয়েছে আর যেহেতু এটা ধান পকিছে গতি এই সময়সাত খাই তহিলং করেছে ধাননি পথার হাতির বৃহৎ বৃহৎ যাকে অবস্থান করবলে আরম্ভ করেছে আমি দেখাই গেছো রঙাপাড়ার দৃশ্য রঙাপাড়াত এটা হাতি মানুষের সংঘাত দিনে নিশায় অব্যাহত আছে শ্রীকৃষ্ণ রাস উৎসবলে মাজত আর মাথো পাঁচ দিন আছে কোভিড নাইন্টিনের শঙ্কার বাবে রাস উৎসবক লো পূর্বর দরে উৎসাহ নাই যদিও সত্র নগরী মাজুলীত আরম্ভ হয়েছে রাস উৎসবের বিশেষ প্রস্তুতি প্রশাসনে বান্ধি দিয়া কেতবর নীতি নির্দেশনার মাজতে 29 নভেম্বরের মাজুলীর তিনদিনিয়াক অনুষ্ঠিত হব রাস উৎসব মাজুলীর প্রতিখন সত্রত নিশালেকে চলিছে রাসর প্রস্তুতি যুব সমন্বয় কৃষ্টি সংঘর আখড়া থলেই যুবক যুবতী সকল ব্যস্ত হয়ে পড়েছে রাসক্রিয়ার আখড়াত